নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ডাকঘৰৰ নতুন ইণ্টাৰেষ্ট ৰেট সম্পৰ্কে। ইতিমধ্যে আপোনালোক সকলোৱে জানে যে পোষ্ট অফিচৰ 3 মাহৰ মূৰে মূৰে ইণ্টাৰেষ্ট ৰেটবিলাক সলনি হৈ থাকে। এতিয়া আজি ভিডিঅ'টোত আমি জুন মাহৰ পৰা প্ৰতিটো স্কিমৰ বাবে ইণ্টাৰেষ্ট ৰেট কিমান হ'ব সেই সম্পৰ্কে আলোচনা কৰিম। পোষ্ট অফিচৰ একেবাৰে সাধাৰণ যিটো স্কিম, যিটো ছেভিং একাউণ্ট স্কিম বুলি কোৱা হয়, সেই স্কিমটোৰ বেচিক ইণ্টাৰেষ্ট ৰেট হ'ল 4%। ইয়াত মান্থলি ডিপজিটৰ কোনো লিমিট নাই বা মেক্সিমাম ডিপজিটৰো লিমিট নাই। আপোনালোকে মান্থলি ইয়াত 100K ডিপজিট কৰিব পাৰে আৰু মান্থলি 10,000কৈও আপোনালোকে ডিপজিট কৰিব পাৰে। নেক্সট হ'ল RD স্কিম। RD স্কিম অতি জনপ্ৰিয় স্কিম, যিটো স্কিমক কোৱা হয় ৰেকাৰিং ডিপজিট স্কিম। এই স্কিমৰ ইণ্টাৰেষ্ট ৰেট জুন মাহৰ পৰা হ'ব 6.2% আৰু মিনিমাম মান্থলি ডিপজিট আপোনালোকে 100ৰ পৰা কৰিব পাৰে আৰু মান্থলি ডিপজিট যদি আপুনি 1,000K কৰে, মেচিউৰিটি আপোনালোকৰ 70,472 5 বছৰৰ পাছত। নেক্সট হ'ল পোষ্ট অফিচ MI স্কিম, মান্থলি ইনকাম স্কিম, যিটো যথেষ্ট জনপ্ৰিয় স্কিম হয়, যিটো স্কিমত আপোনালোকে ছিংগুল একাউণ্টটো খুলিব পাৰে, ডাবল একাউণ্টটো খুলিব পাৰে, মানে জইণ্ট একাউণ্টটো খুলিব পাৰে। এতিয়া ছিংগুল একাউণ্টত আপোনালোকে 9 লাখ মেক্সিমাম জমা ৰাখিব পাৰে আৰু যদি জইণ্টলি কৰে তেতিয়াহ'লে 15 লাখ টকালৈকে ইয়াত আপোনালোকে জমা ৰাখিব পাৰে আৰু ইয়াৰ ইণ্টাৰেষ্ট ৰেট হ'ল 7.4%। এইটো স্কিমত যিহেতু ইণ্টাৰেষ্টখিনি আপোনালোকে মান্থলি ইনকাম হিচাপে লাভ কৰিব পাৰে। নেক্সট আহিলে পোষ্ট অফিচ ফিক্সড ডিপজিট স্কিম। পোষ্ট অফিচ ফিক্সড ডিপজিট স্কিমক TDS স্কিম বুলি কোৱা হয়, অৰ্থাৎ টাৰ্ম ডিপজিট স্কিম বুলি কোৱা হয়। যিহেতু পোষ্ট অফিচত 4 প্ৰকাৰৰ TDS আছে, তাৰে ফাৰ্ষ্ট ইয়েৰ FD যিটো হয় তাৰ ইণ্টাৰেষ্ট ৰেট হ'ল 6.8% আৰু 2 ইয়েৰ FDৰ ইণ্টাৰেষ্ট ৰেট হ'ল 6.9%, 3 ইয়েৰ FDৰ ইণ্টাৰেষ্ট ৰেট হ'ল 7%, 5 ইয়েৰ FDৰ ইণ্টাৰেষ্ট ৰেট হ'ল 7.5%। নেক্সট আহিলে পোষ্ট অফিচ ছিনিয়ৰ চিটিজেন ছেভিং স্কিম, যিটো স্কিমতে হায়েষ্ট ইণ্টাৰেষ্ট ৰেট হয় 8.2%। ইয়াৰ মেক্সিমাম ডিপজিট 30 লাখ, মেচিউৰিটি পিৰিয়ডত আপোনাৰ ইণ্টাৰেষ্ট ৰেট হ'ব 12,30,000। পোষ্ট অফিচৰ নাম্বাৰ 1 স্কিমটো হ'ল NSC স্কিম, যিটো হ'ল নেশ্যনেল ছেভিং চাৰ্টিফিকেট স্কিম। এতিয়া ইয়াৰ ইণ্টাৰেষ্ট ৰেট 1 জুনৰ পৰা হ'ল 7.7% আৰু ডিপজিট ইয়াত আপোনালোকে হায়েষ্ট 30 লাখলৈকে থ'ব পাৰে। 5 বছৰৰ পাছত যদি আপোনালোকে 30 লাখ টকা ইয়াত ডিপজিট কৰে, 5 বছৰৰ পাছত ইণ্টাৰেষ্ট ৰেট হ'ব 13,47,102 ৰুপিজ। নেক্সট আহিলে পোষ্ট অফিচ KVP স্কিম। KVP স্কিম হ'ল কিষাণ বিকাশ পত্ৰ স্কিম, যিটো পোষ্ট অফিচৰ ডাবল মানি স্কিম বুলি কোৱা হয়। ইয়াত আপুনি যদি 1 লাখ টকা থয় তেতিয়াহ'লে মেচিউৰিটি এমাউণ্ট হিচাপে আপোনালোকে 2 লাখ টকা পাব। যদি 30 লাখ থ'ব পাৰে তেতিয়াহ'লে আপোনালোকে মেচিউৰিটি এমাউণ্ট হিচাপে 60 লাখ টকা পাব। এইটো স্কিমৰ এতিয়া ইণ্টাৰেষ্ট ৰেট হ'ল 7.5% আৰু মেচিউৰিটি টাইম হ'ল 9 years 7 months। নেক্সট আহিলে মহিলা সন্মান ছেভিং চাৰ্টিফিকেট স্কিম। মহিলা সন্মান ছেভিং চাৰ্টিফিকেট স্কিম, যিটো এপ্ৰিল মাহৰ পৰা লঞ্চ কৰা হৈছে, মানে 2023 চনৰ এপ্ৰিলৰ পৰা এইটো স্কিম আৰম্ভ কৰা হৈছে আৰু এই স্কিমটো অকল মহিলাসকলক উদ্দেশ্য কৰিহে আৰম্ভ কৰা হৈছে, মানে মহিলাসকলেহে ইয়াত টকা জমা ৰাখিব পাৰিব। এতিয়া এইটো স্কিমত মহিলাসকলে 2 লাখ টকালৈকে জমা ৰাখিব পাৰিব আৰু মেচিউৰিটি হ'ব 2 বছৰৰ পাছত। যদি আপুনি 2 লাখ টকা থয়, 2 বছৰৰ পাছত ইণ্টাৰেষ্ট হিচাপে লাভ কৰিব 32,500 টকা, অৰ্থাৎ মেচিউৰিটি এমাউণ্ট হ'বগৈ 2,32,500 টকা। নেক্সট হ'ল পোষ্ট অফিচৰ এটা অতি গুৰুত্বপূৰ্ণ স্কিম, সেইটো হ'ল PPF স্কিম, এই পাব্লিক প্ৰভিডেণ্ট ফাণ্ড স্কিম। এইটো স্কিমত আপোনালোকে যদি টকা জমা ৰাখে তেতিয়াহ'লে ইণ্টাৰেষ্ট পাব আপোনালোকে 7.1%কৈ। জুনৰ পৰা ইয়াৰ ইণ্টাৰেষ্ট 7.1% হৈছে। মেচিউৰিটি পিৰিয়ড হ'ল ইয়াৰ 15 years। এতিয়া ডিপজিট আপোনালোকে বিভিন্ন ধৰণে ৰাখিব পাৰে, 1 লাখ, 2 লাখ, 5 লাখ, 10 লাখ, যিমান ৰাখে ৰাখিব পাৰে। নেক্সট আহিলে সুকন্যা সমৃদ্ধি যোজনা। এইটো বিশেষকৈ কন্যা সন্তানক উদ্দেশ্য কৰি আৰম্ভ কৰা স্কিম হয়। এই স্কিমৰ ইণ্টাৰেষ্ট ৰেট 8%। এতিয়া ছেকেণ্ড হায়েষ্ট ইণ্টাৰেষ্ট ৰেট ইয়াত যিহেতু পোষ্ট অফিচে দিয়ে এইটো স্কিমত, বৰ্তমান ইয়াৰ ইণ্টাৰেষ্ট ৰেট হ'ল 8%। যদি আপোনালোকে প্ৰতিটো স্কিমৰ সম্পৰ্কত সম্পূৰ্ণকৈ জানিব খোজে, মোৰ চেনেলৰ পোষ্ট অফিচৰ প্লে'লিষ্টত গৈ চাব পাৰে। আজি ভিডিঅ'টোত আমি এইখিনি তথ্য আপোনালোকৰ বাবে আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।